নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি ক্লাছ নাইনৰ জেনেৰেল চায়েন্সৰ এখন পেপাৰ আলোচনা কৰিবলৈ লৈছোঁ। এইখন হৈছে হাফ ইয়েৰলি পেপাৰ, হাফ ইয়েৰলি এক্সামিনেশ্যন 2022 জেনেৰেল চায়েন্সৰ পৰীক্ষা অনুষ্ঠিত হৈ গ'ল তাৰ পেপাৰ, আৰু এখন তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ পেপাৰ। পেপাৰখনত কি কি প্ৰশ্ন আহিছিলে তাৰ বিষয়ে আমি আলোচনা কৰিবলৈ লৈছোঁ। প্ৰথম গ্ৰুপ এৰ যিখিনি আছিলে, ইয়াৰ প্ৰথম 10টা শুদ্ধ উত্তৰ বাছি উলিওৱা আছিলে। তো পানীৰ উতলাংক হ'ল, তো ইয়াৰ ভিতৰত আমাৰ এটো শুদ্ধ হয়। তাৰপিছত তলৰ মিশ্ৰণবোৰৰ মাজৰ পৰা কোন পৰা দ্ৰৱণটো বাছি উলিওৱা, তো ইয়াৰ আমাৰ অপশ্যন চিটো শুদ্ধ হয়। তাৰপিছত নেক্সট 100 ডিগ্ৰী চেলচিয়াছত পানীৰ ভৌতিক অৱস্থা এইটো বৰফ অৱস্থাত থাকে, অপশ্যন বিটো শুদ্ধ হয়। তাৰপিছত নেক্সট প্ৰশ্নটো আছে, তলৰ কোনটো পানীৰ সৈতে কলডীয় দ্ৰৱণ উৎপন্ন কৰে, এইটো অপশ্যন চিটো শুদ্ধ হয়। তাৰপিছত নেক্সট আছে, তলৰ কোনটোৱে তিনডেল প্ৰভাৱ দেখুৱায়, তিনডেল প্ৰভাৱ দেখুৱায় ইয়াৰ অপশ্যনত আমাৰ কিতাপত গাখীৰৰ কথা পাইছিলোঁ আৰু কপাৰ চালফাইড নেদেখুৱাই পাইছিলোঁ। তো ইয়াৰ সঠিক উত্তৰটো মই গম পোৱা নাই কি হ'ব। তাৰপিছত নেক্সট প্ৰশ্নটো আছে, বেগৰ এছআই একক এইটো মিটাৰ পাৰ ছেকেণ্ড, তাৰপিছত তৰণৰ এছআই একক মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ, তাৰপিছত ভৰ এম ভৰৰ বস্তু এটাই ভি বেগেৰে গতি কৰিলে তাৰ ভৰবেগ, এইটো অপশ্যন ডিটো হ'ব। তাৰপিছত নেক্সট আছে, পৃথিৱীৰ মাধ্যাকৰ্ষণী বলক তেজ বোলা মাধ্যাকৰ্ষণ বুলি কোৱা হয়। তাৰপিছত নেক্সট পৃথিৱীৰ কেন্দ্ৰত মাধ্যাকৰ্ষণী তৰণৰ মান এইটো শূন্য হ'ব, অপশ্যন এইটো শুদ্ধ হয়। তাৰপিছত 2 নম্বৰ প্ৰশ্নটো প্ৰথমটো আছিলে, এইটো কেলভিনত আছে, ইয়াক কি কৰিব লাগে ডিগ্ৰী চেলচিয়াছলৈ নিব লাগে, মানে 473 আছে, ইয়াৰ পৰা 273 মাইনাছ কৰিলে আনচাৰটো হৈ যাব 200 ওলাব। উদ্ধপতন কি, তাৰপিছত উদ্ধপতন মানে কি হৈছে, তাপৰ প্ৰভাৱ জুলীয়া অৱস্থা প্ৰাপ্ত নোহোৱাকৈ গোটাৰ পৰা প্ৰথম পোনে পোনে গেছীয় অৱস্থালৈ যোৱা প্ৰক্ৰিয়াটোকে উদ্ধপতন বুলি কোৱা হয়। তাৰপিছত নেক্সট আছে, বাষ্পীভৱনৰ বেগ বঢ়াৰ দুটা কাৰক, চাৰিটা কাৰক আছিলে কিতাপত, তাৰে ভিতৰত দুটা সুধিছে, তো কি আছিলে, উষ্ণতা বৃদ্ধি হ'লে, তৰলৰ পৃষ্ঠকালি বাঢ়িলে, বতাহৰ বেগ বাঢ়িলে, বায়ু আৰ্দ্ৰতা কমিলে, তাৰে ভিতৰত যিকোনো দুটা লিখিলে হৈ যাব। তাৰপিছত নেক্সট আছে, সংজ্ঞা দিয়া গলনাংক কি, উতলাংক কি, গলনাংক মানে বৰফ যি উষ্ণতাত পানী কি হয় গলিবলৈ আৰম্ভ কৰে গোটাৰ পৰা জুলিয়ালে, যে যেনেকৈ পানীৰ গলনাংক হ'ল 0 ডিগ্ৰী চেলচিয়াছ। তাৰপিছত উতলাংক হ'ল যি উষ্ণতাত তৰলৰ পৰা মানে ভাপলৈ যাবলৈ যায় আৰু, সেইটো হ'ল উতলাংক। তাৰপিছত নেক্সট 3 নম্বৰ প্ৰশ্নটো আছে, গাখীৰৰ পৰা মাখন পৃথক কৰা পদ্ধতি, এইটো হৈছে অপকেন্দ্ৰিক পদ্ধতি। তাৰপিছত বিটো হৈছে বৰ্ণলেখন, বৰ্ণলেখন হৈছে এটা পদ্ধতি যাৰ সহায়ত দুটা তৰল ৰঙীন মানে তৰলৰ পৰা তাৰ ৰঙীন ৰঞ্জক পদাৰ্থটো পৃথক কৰিব পাৰি। তাৰপিছত দ্ৰৱণ কি, দ্ৰৱণ হৈছে এটা সমসত্ৰ মিশ্ৰণ, দুটা বা ততোধিক মানে লগ হৈ পেলাই যি প্ৰস্তুত হয় সেয়াই দ্ৰৱণ। প্ৰলম্বন কি, তাৰপিছত প্ৰলম্বনৰ এটা ধৰ্ম, এইখিনি ধুনীয়াকৈ কিতাপত আছেই। তাৰপিছত গাড়ীৰ মটৰ গাড়ীৰ অডোমিটাৰে কি জোখে, এইটো বেগ জোখে। তাৰপিছত বেগৰ পৰিৱৰ্তন হওক তৰণ বুলি কোৱা হয়। তাৰপিছত নেক্সট প্ৰশ্নটো আহিছে যে, তুমি কেতিয়া ক'বা যে বস্তু এটা তৰণ, সুষম তৰণ আৰু বিষম তৰণ, মানে সুষম তৰণ কি আৰু বিষম তৰণ কি, এইকেইটা লিখি দিলে হৈ যাব। তাৰপিছত নেক্সট আছে, দ্ৰুতি আৰু বেগৰ দুটা পাৰ্থক্য আছে, পাৰ্থক্য লিখিবলৈ আহিছে, আৰু দ্ৰুতি গ্ৰানিটিক প্ৰকাশ, গ্ৰানিটিক প্ৰকাশ মানে হৈছে দ্ৰুতিটো আমি কেনেকৈ লিখোঁ, ভি ইকুৱেল টু এছ বাই টি, এছটোৱে কি বুজায়, দূৰত্ব বুজায়, তাৰপিছত টিটোৱে সময় বুজায়, এইখিনি লিখি দিলে হৈ যাব। তাৰপিছত নেক্সট প্ৰশ্নটো আছে, বস্তু এটাই 16 মিটাৰ দূৰত্ব 4 ছেকেণ্ডত আৰু তাৰ পিছৰ 16 মিটাৰ দূৰত্ব 2 ছেকেণ্ডত অতিক্ৰম কৰে, তাৰমানে গড় দ্ৰুতি সুধিছে। গড় দ্ৰুতি আমি কি কৰিম, 16 আৰু 16 যোগ কৰিলে 32 হ'ব, আৰু ইফালে সময়কেইটা আমি যোগ কৰিম, 4 আৰু 2 যোগ কৰিলে আমি 6 পাম, তো ডিভাইড কৰিলে এইটো আনচাৰটো ওলাই পৰিব, এইটো এক্সাম্পলতে আছিলে। তাৰপিছত নেক্সট প্ৰশ্নটো আছে, টি সময়ত ইউ প্ৰাৰম্ভিক মানৰ পৰা ভি অন্তিম মানলৈ বস্তু এটাৰ বেগৰ পৰিৱৰ্তন ঘটিলে ইয়াৰ তৰণ, তৰণ কি হ'ব, এ ইকুৱেল টু ভি মাইনাছ ইউ বাই টি, এইটো লিখি দিলে হৈ যাব, ফৰ্মুলাটো লিখি দিলে হৈ যাব। তাৰপিছত নেক্সট প্ৰশ্নটো আছিলে, গছ এডাল গছৰ ডাল এটা জোৰকৈ জোকাৰি দিলে কিছুমান পাত সৰি পৰে, এইটো নিউটনৰ প্ৰথম গতি সূত্ৰৰ কাৰণে হয়, মানে ৰৈ থাকিব বিচাৰে আৰু যেতিয়া ডালটো হিলাই দিয়ে তো পাতখিনিও একেটা জেগাত ৰৈ থাকিব বিচাৰে, তো এইটো কাৰণে ছিগি যায় সৰি পৰে। তাৰপিছত নেক্সট প্ৰশ্নটো আছে যে, ৰকেটৰ গতি নিউটনৰ কোনটো গতি সূত্ৰ অনুসৰণ কৰে, এইটো নিউটনৰ তৃতীয় গতি সূত্ৰটোৱে অনুসৰণ কৰে, কাৰণ যেতিয়া এটুকুৰা থাকি যায় তো ইটো কি হয় ওপৰলৈ ঠেলি পঠিয়াই, মানে বেগটো বাঢ়ি যায়। তাৰপিছত নেক্সট প্ৰশ্ন আছিলে, ভৰবেগৰ এছআই একক। তাৰপিছত আছে, জড়তা কি, জড়তা হৈছে বস্তু এটা একে অৱস্থাত থকা প্ৰৱণতাটো হৈছে জড়তা, জড়তা দুই প্ৰকাৰ, গতি জড়তা আৰু স্থিতি জড়তা। তাৰপৰা নিউটনৰ প্ৰথম গতি সূত্ৰটো আহিছে, নিউটনৰ প্ৰথম গতিটো একেবাৰে সহজ, তো ইয়াক কিয় জড়তা সূত্ৰ বুলি কোৱা হয়। তাৰপিছত নেক্সট যিটো আমাৰ প্ৰশ্ন আছে, এইটো ডাইৰেক্ট উদাহৰণৰ পৰা উঠাই দিছে।
যেটো অংকটো আছে এই অংকটো তাইক উদাহরণৰ পৰা আছে তাৰপিছত বলৰ গাণিতি পৰ বলৰ গাণিতি পকা হৈছে বল মানে f ma টো আমি লিখিলে হল তাৰপিছত আহিছে আৰ্কমিডিছৰ সূত্রটো লিখিবলে প্লাবিতা কি প্লাবিতা হল তৰল ঊর্ধ্বমুখী চাপি হৈছে প্লাবিতা তাৰপিছত নেক্সট প্ৰশ্ন আছিল মুক্ত ঊর্ধ্বগমনৰ তৰণৰ মান কিমান তো এটো 9.8 মিটাৰ পাৰ সেকেন্ড স্কোৱাৰ তাৰপিছত নেক্সট প্ৰশ্ন আছে জিৰ মান পৃথিৱীৰ কোনটো অঞ্চল মেৰু অঞ্চলত আটাইতকৈ বেছি হ'ব তাৰপিছত ভৰ আৰু ওজনৰ পাৰ্থক্যটো কি ভৰ সকলো ঠাইতে সমান ওজন সমান নহয় তো ভৰে জড়তাৰ ওপৰত নিৰ্ভৰ কৰে ওজনে মাধ্যাকৰ্ষণী ত্বৰণৰ ওপৰত তাৰপিছত নেক্সট আছে ভূপৃষ্ঠ বস্তু এটাৰ ওজন ছিক্স নিউটন তো চন্দ্ৰৰ পিছত ইয়াৰ ওজন কিমান তো এনেকুৱা এটা এক্সাম্পল আছিলে ইয়াত ছিক্স নাছিলে কিতাপত ডাইৰেক্ট ছিক্সটি আছে কিতাপত ছিক্স আছিলে সেই উদাহৰণটোৰ লগতে কি আছে তাৰপিছত নেক্সট আহিলোঁ গ্ৰুপ বি গ্ৰুপ বিত প্ৰথম আকৌ 10টা শুদ্ধ উত্তৰ বাছি ওলায় তাৰপৰা কুকুনে আৱিষ্কাৰ কৰিছিলে ৰবাৰ্ট হুক তাৰপিছত নেক্সট এইটো ছেকেণ্ডটো আমাৰ মাইটোকণ্ড্ৰিয়া হওক তাৰপিছত নেক্সট জীৱদেহৰ বিভিন্ন প্ৰকাৰৰ প্ৰটিন সংশ্লেষণ এইটো ৰাইবজমে প্ৰটিন সংশ্লেষণ কৰে তাৰপিছত নেক্সটটো হ'ব এইটো কলা অপশ্যনটো শুদ্ধ হ'ব তাৰপিছত নিউৰন এবিধ স্নায়ু কলা তাৰপিছত পেৰেনকাইমা হ'ল এটি জটিল কলা অপশ্যন এটো তাৰপিছত নেক্সটটো আহিছে তলৰ কোনবিধ ভাইৰাছৰ দ্বাৰা হোৱা আৰু ভাইৰাছৰ এইটো ডেংগুটো হয় তাৰপিছৰ প্ৰশ্নটো আছে মেলেৰিয়া ৰোগ সৃষ্টি কৰা বীজাণুটো এইটো প্লাজমডিয়াম প্ৰথম এটো হয় তাৰপিছত তলৰ কোনবিধ সেউজীয় গেছ এইটো কাৰ্বন ডাইঅক্সাইড অপশ্যন বিটো তাৰপিছত অজনৰ ৰাসায়নিক সংকেত এইটো O3 অপশ্যন এটো তাৰপিছত নেক্সট আহিলে এচিটিক এচিটি হৈছে এটা প্ৰক্ৰিয়া য'ত তৰল এটা ঘনত্ব মাধ্যমৰ পৰা পাতল মাধ্যমলৈ প্ৰবাহিত হোৱা যিটো প্ৰক্ৰিয়া তাক এচিটি বুলি কোৱা হয় তাৰপিছত আহিলে জীৱৰ কোনটো কোষাংগানুক আত্মঘাতী মোনা বুলি কয় লাইছ'জমক কোৱা হয় নামটো লিখিলেই হ'ল তাৰপিছত প্ৰকোষকেন্দ্ৰ আৰু শংকুকেন্দ্ৰীয় কোষৰ মাজত দুটা পাৰ্থক্য লিখিবলৈ আহিছে তাৰপিছত কোষাৱৰণক কি অধ্যবিত আৱৰণ বুলি কোৱা হয় কাৰণ ই লাগতিয়াল কিছুমান বস্তু ভিতৰত সোমাবলৈ দিয়ে কোষটোৰ ভিতৰলৈ আৰু কিছুমান বস্তু সোমাবলৈ নিদিয়ে নেক্সট আছিলে চিত্ৰ ইয়াত প্ৰাণীকোষ বা উদ্ভিদ কোষ দুটা আহিছে তাৰে যিকোনো এটা কৰিলে হৈ গ'ল তাৰপিছত নেক্সট প্ৰাণীদেহৰ চলনৰ লগত জড়িত কলাসমূহ কি কি প্ৰাণীদেহৰ চলনৰ লগত জড়িত কলাসমূহ হৈছে পেশী কলা তাৰপিছত সংযোজক কলা এনেকুৱা ধৰণৰ কলাসমূহ হ'ব তাৰপিছৰ প্ৰশ্নটো হৈছে যে পত্ৰৰন্ধ্ৰ কি পত্ৰৰন্ধ্ৰ হৈছে পাতত থকা সৰু সৰু ৰন্ধ্ৰবিলাকে হৈছে পত্ৰৰন্ধ্ৰ ভাজক কলা ক'ত পোৱা যায় উদ্ভিদৰ কাণ্ড অথবা শিপাৰ একেবাৰে আগংশত পোৱা যায় তাৰপিছত হিতপেশী দুটা বৈশিষ্ট্য এইটো কিতাপত ধুনীয়াকৈ আছেই তাৰপিছত এৰিয়েল কলাৰ কাৰ্যসমূহ এইটো আছে তাৰপিছত নেক্সট প্ৰশ্ন হৈছে তলৰ দিয়া প্ৰাণীৰ অংগবোৰত থকা কলাবোৰ ছাল হৈছে আচ্ছাদক কলা ছালত আচ্ছাদক কলা তাৰপিছত অস্থি হৈছে সংযোজক কলা তাৰপিছত আহিছে অসংক্ৰামকৰণ কি এইটো আহিয়ে থাকে বাৰে বাৰে তাৰপিছত সঞ্চাৰণক্ষম ৰোগ মানে বিয়পি যোৱা ৰোগবিলাক কাক বুলি এইটো লিখিবলৈ আহিছে কি কি প্ৰক্ৰিয়াৰ দ্বাৰা সংক্ৰমণ ৰোগসমূহ সঞ্চাৰিত হয় কেনেকৈ বিয়পে সেইটো লিখিবলৈ আহিছে তাৰপিছত ৰোগৰ পৰা পৰিত্ৰাণ পাবলৈ প্ৰয়োজনীয় দুটা ব্যৱস্থা তাৰপিছত নেক্সট প্ৰশ্ন হৈছে বতাহ কাক বোলে বায়ু চলাচল কৰাটোৱে বতাহ আৰু তাৰপিছত এচিড বৰষুণ কি এইখিনি আমি আগৰ পৰা পাই আহিছোঁৱেই তাৰপিছত পানী প্ৰদূষণ কি ইয়াৰ এটা কাৰণ লিখিব আহিছে তাৰপিছত নেক্সট প্ৰশ্ন আছিলে বনাঞ্চলসমূহে বায়ুৰ গুণাগুণৰ ওপৰত কেনেদৰে প্ৰভাৱ পেলাই আলোচনা কৰা তো এইখিনি আছিলে এইখন হৈছে ক্লাছ নাইনৰ হাফিলে এক্সামৰ কুৱেশ্যন পেপাৰ তো পেপাৰখন চালোঁ আমি কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিছিলে তাত আমাৰ 45 নম্বৰ শ্বৰ্ট কুৱেশ্যন এক নম্বৰ আহিছে MCQ আৰু শ্বৰ্ট কুৱেশ্যন মিলাই পেলাই 45 আৰু বাকী 45 মাৰ্কছৰ আমাৰ লং কুৱেশ্যন মানে 2 আৰু 3 মাৰ্কছো আহিছিলে তো ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰক শ্বেয়াৰ কৰক ধন্যবাদ